azoomorphine nisina. Hello everyone, good morning, ki khobor sobore. So welcome back to the new video. Aha korisu sokolo bhale ase, moyo bhale asu aru gom paise Eid ahi ahi usor palehi aru ekhopta ase matro আৰু এই সপ্তাহ মানে কি আৰু কাম বনতে সব বিজি মানুহৰ আকৰি নাই কাম কৰি আমিও এটা কাম উলাই লৈছো এইয়া একদম আৰু এই ফালে আছে কামিলা মানুহ গতিকে আজি হ'ব আমাৰ আজি পৰা ষ্টাৰ্ট কৰিম মানে পিঠা বনাৰ আয়োজন মানে ঘৰৰ কামৰ পৰা আদি কৰে কি কয় কাপোৰ ধোৱা ঘৰ চাফা কৰা তাৰ পিছত আহে পিঠা বনা বনোৱা এবিলাক থাকিবই কিন্তু নহ'লেতো আধৰুৱা হ'ব ঈদ গতিকে আজিৰ পৰা ষ্টাৰ্ট কৰিম আমি পিঠা বনা আয়োজন গতিকে আজি এবিধ বনাম কাইলৈৰ পৰা আকৌ কিবা কিবি বেলেগ বনাম গতিকে আজি কি বনোৱা হ'ব নিমকি আজি নিমকি একদম সৰু সৰু নিমকিখিনি এইফালে আমি ধুনীয়াকৈ এইটো মুঠি দিলে এতিয়া আমি ইয়াতে কাটিম তাই ডলি যাব আৰু মই কাটি যাম আৰু যিহেতু আমাৰ ঈদৰ পাছতে বিয়াও আছে সেইটো কাৰণে এবাৰ সৰহ সৰহকৈ বস্তুবিলাক বনাব লাগিব পিঠা বনাবিলাক কাৰণ আলহী বেছি ঈদৰ আলহী আৰু বিয়াৰ আলহী দুয়োটা সমানে লগ লাগিব এবাৰ গতিকে অকণমান বেছি ইয়াত দেখিছে নহয় কিমানখিনি লোৱা গৈছে কিবা কেই কেজি নাজানো কিন্তু আমাৰ মানে ধুনীয়াকৈ ইয়াতে মুঠি দি গ'ল এতিয়া আমি কাটিম বনাম ধুনীয়াকৈ চ' চাই থাকিব ভিডিঅ'টো থাকিলে ৰুটি বেলি আছে পূৰা কান্দি চব যাব চব যাব ভিডিঅ' কিয় কাটি দিবি এখন দেখিছে বিখ্যাত পীৰা য'ত মানে পূৰা হেৰি কৰি আছে বহা পীৰা নহয় আকৌ দেই বহুতে ভাবিব পাৰে বহা পীৰাতে হেৰি কৰি আছে নেকি মানে ৰুটি গোটেই ফেমিলিতে চলে এখন এইটো মেচিনে কাটি মেটিয়া নগৰ ঘৰ চাগে চবৰে আছে এইটো মেচিন নিমকি কটা মেচিনটো এতিয়া যাব এনেকৈ হাত কৰি লওঁ নহ'লে বেয়া হ'ব ফেচবুক হোৱাটছএপত কি কয় ইনষ্টাগ্ৰামত দেখি থাকোঁতে এয়া কি কয় বিহুৰ পিঠা বা ঈদৰ পিঠাবিলাক বনাই পেলাই চবেই দি থাকে ধুনীয়া ধুনীয়াকৈ দি দিয়ে ভাল লাগে দেখি আৰু মোৰ ষ্টাইলটোও বেলেগ নিমকি কাটা চবৰে নিজৰ নিজৰ ষ্টাইল থাকে ন মই এনেকৈ দীঘল দীঘল হেৰি কৰি লওঁ হেৰি কৰি লওঁ তাৰপাছত আকৌ দীঘল দীঘল এনেকৈ দীঘল দীঘলকৈ কাটিলে ভাল লাগে সোৱাদতকৈ দেখনীয়া হ'লে বেছি ভাল তেতিয়া খোৱাটো যেনেকুৱাই নহওক চায়ে ভাল লাগে প্লেটত যেতিয়া সজাই দিয়া হয় কেনেকুৱা হৈছে নিমকি চাইজকেইটা কওকচোন বাৰু প্ৰথমতে ডাঙৰ ডাঙৰকৈ কাটিলোঁ মানে দীঘল দীঘলকৈ এই চাইজটো এই দুটা চাইজ দুটা চেপত কাটিলোঁ এইটো চাইজো মোৰ মানে ভাল লাগে ইয়াত এনেকুৱাকৈ কাটিলেও কিন্তু ভাবিলোঁ যে নাই এনেকৈ কৰিলে মানে অকণ বেছি ভাল লাগে সেইটো কাৰণে এনেকৈ কাটি দিলোঁ আৰু এইফালে ডলি আছে দেই এই পূৰা আমাৰ বলিবান এইকেইটা হৈছেগৈ আৰু এবাৰ মানে বিহুৰ নিমন্ত্ৰণো বহুত আছে যাবহে নোৱাৰোঁ ৰোজা পৰি আছে গতিকে ঈদৰ পাছতে যাম আৰু য'ত য'ত যাব লাগে একদম মানে ইমানেই মাতিছে এইবাৰ নতুন ফ্ৰেণ্ডবিলাকেও মাতিছে
আৰু এগৰাকী মোৰ পুৰণা স্কুলৰ বান্ধৱীয়ে তাইও মাতি আছে, ইমানে মাতি আছে, মই বোলো এবাৰ যাব নোৱাৰোঁ, ৰোজা পৰি আছে যিহেতু। গতিকে একদম ঈদৰ পাছতে চবৰে ঈদ ঈদ খাব আহিব আৰু বিহু খাব যাম চবৰে ঘৰতে। লগতে আমাৰ আৰু এটা ধুনীয়া এটা দিন আহি আছে, মানে কি সেই দিনটোত মানে সাতাইছ তাৰিখৰ ৰোজাৰ দিনাখন হয় ন, সাতাইছ তাৰিখৰ দিনাখন হয়, মানে হেৰি চবে কটৰ বুলি কোৱা হয় সেই দিনটো। আৰু বিশেষকৈ সেই স্পেচিয়েল হয় ৰাতিটো, সেই গোটেই ৰাতি আমি ওজা কৰা থাকি চবে বৰাতৰ নিচিনা চবে কটৰটো এনেকৈ মানে আমি এবাৰত কৰিব লাগে আল্লাহৰ ঘৰত। সেই দিনটো মানে কম, সেইদিনাখন আকৌ ভিডিঅ' বনাম, সেইদিনাখন ভালকৈ মানে ডিটেইলছত কম কি হয় চবে কটৰ। আৰু সেই দিনটোৰ কাৰণে একচুৱেলি আমি এতিয়াৰ পৰা প্ৰিপেয়াৰ হ'ব লাগে, মানে কি কি ক'ব লাগে, কি কি মানে এবাৰত কৰিব লাগে সেইটো আমি জানিব লাগে। এনেকুৱা নহয় যে সেইদিনা চবে কটৰ দিনাখনহে যে এবাৰত কৰিব লাগে, সেইটো কথা সেনেকুৱা নহয়। 21টা ৰোজাৰ পৰা 21, 23 মানে বেজুৰীয়া যিকেইটা তাৰ হেৰি হয়, তাৰাবি হয় বা ৰোজা হয়, সেইকেইটা ডেটত আমি মানে ৰাতি ৰাতি থাকি এবাৰত কৰিব লাগে আৰু তাৰ চবে কটৰ নামাজ পঢ়িব লাগে বুলি কয়। গতিকে আমি যিমান পাৰোঁ সেই এই লাষ্ট উইকটো খুব ধুনীয়াকৈ আমি এবাৰত কৰিব লাগে আৰু আল্লাহৰ ওচৰত দোৱা মাতিব লাগে। গতিকে আপোনালোকেও দোৱা কৰিব আমালৈ, আমাৰ দোৱাও আছে আপোনালোকৰ, আপোনালোকলৈ আছে আমাৰ দোৱা। এয়া দুই এক ডলা হৈ গ'ল আৰু এয়া গোটেইখন ডলা কৰি আছো, এইফালে ডলি আছে আৰু মই এইফালে কাটিয়ে আছোঁ, ধুনীয়াকৈ হৈ গ'ল। আৰু এইখিনি এতিয়া চৌকাত যাবগৈ, আমাৰ মানে চৌকাতে ধুনীয়াকৈ ভাজিব, চ' আছে আৰু অকণমান বাকী আছে এতিয়া, এয়া দেখাই দি আছোঁ, এইখিনি বাকীয়ে আছে। নিমকিটো সহজ, মানে কাটি যাব লাগে ডাইৰেক্ট ডাইৰেক্ট, ইমান প্ৰব্লেম নাই, কিন্তু নাৰিকল দিয়া পিঠাটোহে আকৌ মানে টান হয় বনাবৰ কাৰণে, কাৰণ মানে ওলাই থাকে এনেকুৱা নিচিনা লাগি যায় আৰু হয়ো। আৰু এতিয়া মানে নিমকিখিনি হৈ যোৱাৰ পাছত আজি বেলেগ একো নকৰোঁ, কাইলৈ বা পৰহিলৈ আকৌ বেলেগ কিবা এটা পিঠা বনাম আৰু। ছোৱালী ল'ৰা সমান হয় কাম, কাৰো আহৈ নাই ঈদ যেতিয়া ল'ৰাই ল'ৰা কাম, ছোৱালী ছোৱালী কাম। আৰু এইফালে চৌকাতে ধুনীয়াকৈ আম্মাই কেৰাহী পাতি দিলে নিমকি ভাজিবৰ কাৰণে, আমি ভিতৰত কাটি আছোঁ নিমকি আৰু এফালে আম্মাই বাহিৰত চৌকাত এনেকৈ নিমকি ভাজি আছে। আৰু প্ৰথম ডলাৰ প্ৰথমখিনি এয়া ভাজিছেহে মাত্ৰ, বাকী আৰু আছেই, আমি বনাই আছোঁ ভিতৰত। এইফালে হৈ গ'ল দ্বিতীয় তৃতীয়খন ডলা, মানে ফাৰ্ষ্ট ডলাখন আমাৰ পুৰি আছে ধুনীয়াকৈ, ভাজি আছে চৌকাতে, আৰু এইফালে এয়া এখন আৰু এয়া এখন। এইখিনিতে আৰু নিমকিৰ ছাবজেক্ট ইমানতে সামৰিত, তিনিখন ডলা কমপ্লিট হৈ গ'ল। আৰু কাইলৈ হয়তো বেলেগ কিবা বনাম, কি বনাওঁ এতিয়াও ভবা নাই, গতিকে যি বনাওঁ কাইলৈৰ পৰা আকৌ ষ্টাৰ্ট, আজি ইমানতে সামৰি দিছোঁ। এইখিনি হৈ গ'ল ভাজা আৰু আছে ভাজি আছে, এইখিনি এতিয়া লৈ আহিছোঁ, ইয়াতে ঠাণ্ডা হ'ব দিছোঁ, তাৰপাছতহে মানে কণ্টেইনাৰত ভৰাব লাগিব। চাওক কি ধুনীয়া কালাৰ, একদম মচমচীয়া, নিমকি অৱশ্যে যেনেকৈ বনাই ভাল লাগে তেনেকৈ ভাজিও ভাল লাগে। আৰু ময়ো লাষ্টৰখিনি অকণমান ভাজি দিলোঁ আম্মাক উঠাই, আৰু ৰোজা ৰাখি এনেকৈ জুইৰ ওচৰত বেছি সময় বহি থাকিবও নোৱাৰি নহয়, সেইটো কাৰণে আম্মাক উঠাই পেলাই মই অকণমান ভাজি দিলোঁ। আৰু নিমকিখিনি গৰমে গৰমে নমাই থৈয়ে অকণমান ওপৰতে ব্লেক চল্ট এনেকৈ ছটিয়াই দিছোঁ, তেতিয়া মানে সোৱাদটো বিৰাট বেলেগ এটা টেষ্ট হয়। দ্য নেক্সট ডে লেটাৰ, গুড মৰ্নিং এভৰিওৱান। সিদিনা যিখিনি ঠাইৰ পৰা ভিডিঅ'টো এণ্ড কৰিছিলোঁ আকৌ আজি সেইখিনি ঠাইৰ পৰা আৰম্ভ কৰিছোঁ, মানে যোৱাকালি একো বনোৱা নহ'ল, পৰহি দিনাখন নিমকি বনালোঁ, যোৱাকালি আমাৰ কাম এটা আছিলে সেইটো কাৰণে বাহিৰত যাব লগা হ'ল, ওলাই যাব লগা হ'ল, কালি একো বনোৱা নহ'ল, সেইটো কাৰণে আজি এবিধ পিঠা বনাইছোঁ। নামটো কি, নামটো হৈছে বেলেগ, চবে বেলেগ বেলেগ কয়, আমাৰ হা কাটলি বুলি কয়, কাটাকলি বুলি কয় আমাৰ, কিন্তু কিছুমানে হেৰি বুলি কয়,
কি খেজুৰ বুলিও কয়, মানে দেখোঁতে খেজুৰ নিচিনা লাগে যে সেইটো কাৰণে খেজুৰ বুলি কয়। খাই ভেদে বেলেগ বেলেগ নাম বুলি কয়, কিন্তু আমাৰ এইফালে কটাকলি কোনোবাই কাটলি বুলি কয়, কোনোবাই খেজুৰ বুলি কয়। আৰু যিয়ে নহওক, এতিয়া মানে ধুনীয়াকৈ বনাই আছোঁ, এইফালে ডলি আছে, সেই যোৱা মানে নিমকি নিচিনাই তাই ডলি যাব, মই কাটি কাটি যাম। কিন্তু হেৰি ইয়াৰ চাইজটো অৱশ্যে অকণমান বেলেগ, মানে অকণমান ডাঙৰ ডাঙৰ একদম কাজু বৰফি নিচিনা দেখিবলৈ ছেম, কিন্তু ইয়াক ভাজ তেলত ভাজি দিলে পুৰা একদম এটা হেৰি হৈ যায়, ব্ৰাউন কালাৰ হৈ যায়। বিস্কুট আৰু এটা। এই পেষ্টটো বনাবলৈ অকণমান টানেই হয়, কাৰণ মানে বহুত সাৱধানে বনাব লাগে। যদি এই পেষ্টটো বনাওঁতে অকণ ইফাল সিফাল হয় তেন্তে মানে পিছলৈ নুফুলিবহে বা কিবা এনেকুৱা আঁতৰি যোৱা নিচিনা হ'ব। আৰু ইয়াত কণী আপুনি যেনেকৈ দিয়ে তেনেকৈ দিব পাৰে, তাৰ লগত চেনি ময়দা এনেকৈ দি এফালকৈ পেষ্টটো মানে বনাই ল'ব লাগে। দিগদাৰ দিব আহিছে আমাক পাহিয়ে ন পাহিয়ে, তই দেখিছে নাই কি একদম আটা ময়দা লৈ অৱস্থা নাই। হেই চা এইফালে কিয় আহিলা কচোন, মুখৰ ভাজ নাই। এইকেইটা এইকেইটা হৈছেগৈ, এইকেইটা ডাঙৰ ডাঙৰকৈ মানে দেখিব ভাল লাগে বেছি, একদম কাজু বৰফিটোৱে আৰু। কেঁচাই থাকিলে কাজু বৰফি, ভাজি দিয়াৰ পাছত এইটো হৈ যায় কাটাকলি, কাজু কাটলি যি হয়। আৰু এইকেইখন ধুনীয়াকৈ মানে ইয়াৰ সেই ডাঠটো বহুত আছে, ডাঠ কৰিলে মানে ভাল হয়, বেছি পাতল কৰিব নালাগে ন। অঁ কিয় আহিয়া তুমি, ঈদৰ কাপোৰ ল'লা নাই কোৱাচোন, কি কি ল'লা? আইচক্ৰীম খালা? মই সেইটো সোধা নাই, ঈদৰ কাপোৰ ল'লা নাই সেইটো সুধিছোঁ। নাকত একদম আটা লাগি আছে, ঈদত কি লৈছা কৈ দিয়া, ময়দা লাগি আছে, কি লৈছা কৈ দিয়া, হিল এযোৰ লৈছা আৰু কাপোৰ লোৱা নাই, কি কাপোৰ ল'লা? বাৰ্বি কাপোৰ, বাৰ্বি। ঈদৰ দিনা পিন্ধি আহিবা হা আমাৰ ঘৰত। অঁ ঠিক আছে। কৰিব আহিছে দেখিছেনে, গোটেই আটা ময়দা লগ লগাই এইবিলাক কৰি আছে। সেইখিনি কোনে খাব, সেইখিনি পাহিয়ে খাব, সেইখিনি কোনে খাব? এইবিলাক কি কৰি আছা তুমি, হা ডিষ্টাৰ্ব দিছা, আমাৰ পাহিয়ে পাতি আছে ধুনীয়াকে। এইয়া কি চেপ হৈছে ইয়াৰ, অঁ এইফালে চোৱা লেটেৰি চোৱাচোন, গোটেই মানুহজনী একদম একডলা কমপ্লিট হৈ গ'ল, ধুনীয়াকৈ দেখিব ধুনীয়া লাগিছে। আৰু এইকেইটা আছে, কিমান আছে চাওঁ বাকী, আৰু এইখিনি আছে, এইখিনি মানে ছাইডত যিখিনি টেৰা বেকা হৈ যায় সেইখিনি, তাৰপিছত এইখিনি মেইনখিনি, কোনোবাই বনাই আহৰি পোৱা নাই, কোনোবাই লেতেৰা হৈ আহৰি কাটাকলি বনাই হৈ গ'ল, এইখিনি লাষ্ট। আৰু সেই একেবাৰে লাষ্টকেইটা এইকেইটা এনেকুৱাকৈ সৰু গ্লাছ, এইটো এইটো গ্লাছৰ জোখত, এইটো গ্লাছৰ কাটিছানে নে কি, অঁ সেইটো দি এইটো গ্লাছৰ জোখত কাটি এইকেইটা বনাইছে। পাহিয়ে টেষ্ট কৰি আছে, কেনেকুৱা লাগিছে পাহিয়ে খাই পেলাই, ভাল মিঠা হৈছে নাই হৈছে, অঁ বোলা এইফালে না, আমাই ভাজি আছে চৌকাত, কাৰ হ'ব চাওঁ মুখখন, উফ অঁ খাই আছা, হ'ব দিয়া বোলা এইকেইটা নানীক দি থোৱা হ'বা, এইফালে ভাজি আছে পুৰা ফেন উঠি যায়গৈ ন চেনিটোৰ কাৰণে।
beautiful rose. বোলে বনোৱাই বনাই আছে আমাৰ পাহিয়া টেষ্ট কৰি আছে ন টেষ্ট কৰিবৰ কাৰণে লৈ আহিছোঁ তাইক আমাৰ চবৰে ৰোজাৰ কাৰণে ন কোনো খাব নোৱাৰে সেইটো কাৰণে পাহিয়াৰ পৰা টেষ্ট কৰি আছে কেনেকুৱা লাগিছে মজা এই পিঠাবিধ অৱশ্যে একেবাৰে কম জুইত ভাজিব লাগে নহ'লে বাহিৰৰখন ৰঙচুৱা হৈ যায় আৰু ভিতৰখন কেঁচাই হৈ থাকিব সেইটো কাৰণে একদম কম জুইত ভাজিব লাগে আৰু মই ভিডিঅ'টো ইমানখিনিতে সামৰি দিছোঁ আপোনালোকে কেনেকুৱা পালে জনাব আৰু আপোনালোকৰ ঈদৰ আয়োজন কেনেকুৱা চলিছে সেইটোও জনাব চ' আজিলৈ বাই বাই